So Congress bidhayok Sarimon Ali graptar kora hoise Dispurar bidhayok abakor pra graptar kora hoise ami apnalok jonaisu ei muhurtor big breaking news Congress bidhayok Sarimon Ali graptar kora hoise aru Dispurar bidhayok abakor pra graptar kora hoise aru bibhinno khomoyot bitorkito montobyo korisile gora ki bidhayok Sarimon Ali aru hehutia koi je gorukhuter usset obijanor khetroto teo bitorkito montobyo korisile sohidok sohidor khetrot bitorkito montobyo korisile tar bisote hokolo luke itimoddhe kotu baikore সমালোচনা কৰিছে আৰু অবহেকত আৰু গ্ৰেপ্তাৰ কৰিছে এইগৰাকী বিধায়ক শৰ্মা নালিক আৰু এই মুহূৰ্তত আমি অধিক খবৰৰ বাবে ফোনত সংযুক্ত হৈছো আমাৰ চিফ মেনেজিং এডিটৰ আছে জৰীৰ হোসেনে হৈতে জৰীৰ আপোনাৰ ওচৰলৈ আহিছো বিভিন্ন সময়ত বিতৰ্কিত মন্তব্য কৰিছিল আৰু হেহতিয়া কৈও গৰুকুটি সন্দৰ্ভত বিতৰ্কিত মন্তব্য কৰিছিল অবহেকত গ্ৰেপ্তাৰ কৰিছে এইগৰাকী বিধায়ক শৰ্মা নালিক জৰীৰ হোসেন আপোনাৰ ওচৰলৈ আহিছো নিশ্চিতভাৱে বৰখাত্ৰী যে শৰ্মা নালি বিতৰ্কিত মন্তব্য কৰিছিলে শ্বহীদক অপমান কৰিছিলে তেওঁ কৈছিলে যে শ্বহীদ যিসকল শ্বহীদ হৈছে বিশেষকৈ তেওঁ এগৰাকী শ্বহীদৰ কথা কৈছিলে দয়া শৰ্মা তেখেতৰ কথা কৈছিলে যে ঘাতক হয় কেনেকে তেওঁ সেই সময়ত তেওঁ অভিযোগ কৰা মতে যথেষ্ট খুব কঠোৰ খুব খুব বেয়া ভাষাৰে তেওঁ মন্তব্য দিছিলে তাৰ পৰৱৰ্তী পৰ্যায়ত যদি আমি চাওঁ বিভিন্ন দল সংগঠন বিভিন্ন ব্যক্তি চৰকাৰৰ ফালৰ পৰা ইভেন কংগ্ৰেছৰ ফালৰ পৰা সমালোচনা কৰিছিলে কিন্তু বিভিন্ন বিভিন্ন জেগাত আমি দেখিছো যে কেছ তেওঁৰ বিৰুদ্ধে কেছ ৰুজু কৰা হৈছিলে তাৰ পৰৱৰ্তী পৰ্যায়ত কিছু সময় পূৰ্বে মহানগৰ আৰক্ষীয়ে তেওঁৰ বাসগৃহ এম এল এ হোষ্টেলৰ পৰা তেওঁক গ্ৰেপ্তাৰ কৰে মহানগৰ আৰক্ষীয়ে চিটি পুলিচে গ্ৰেপ্তাৰ কৰে আৰু ইয়াত এটা কিছু এটা ফৰ্মেলিটিজ থাকে যে এজন বিধায়ক যিহেতু তেওঁ ৰাইজৰ প্ৰতিনিধি জনপ্ৰতিনিধি তেওঁক গ্ৰেপ্তাৰ কৰাৰ আগতে আৰক্ষী ফালৰ পৰা স্পীকাৰৰ পৰা এটা পাৰ্মিশ্যন অনুমোদনৰ প্ৰয়োজন আছে আৰু আমি যিমান দূৰ গম পাইছো যে কিছু সময়ৰ পূৰ্বে এটা চৰকাৰৰ ফালৰ পৰা এটা ক্লিয়াৰেঞ্চ দিয়া গৈছিলে তাৰ পৰৱৰ্তী সময়ত যি ফৰ্মেলিটিজ আছিলে আনুষ্ঠানিকতা আছিলে স্পীকাৰৰ পৰা পাৰ্মিশ্যন লোৱাৰ পৰৱৰ্তী পৰ্যায়ত আৰক্ষী আহি তেওঁক বাসগৃহত আছিলে বাসগৃহত থকা অৱস্থাত তেওঁক গ্ৰেপ্তাৰ কৰি লৈ যায় আৰু আমি যিমান দূৰ জানো যে এটা তেওঁক হয়তো দিছপুৰ বা অন্য ওচৰৰ পুলিচ ষ্টেচনলৈ লৈ যোৱা হোৱা নাই তেওঁক হয়তো কোনোবা এটা এটা হয়তো এটা চেফ হাউচলৈ লৈ গৈছে হয়তো কলৈ লৈ গৈছে যে আমি ঠিক নিশ্চিত নহয় যদিও দিছপুৰৰ আৰক্ষী থানালৈ নিয়া নাই যদিও দিছপুৰ আৰক্ষী থানাৰ ভিতৰতে পৰে কিন্তু বৰ্তমান আমি জনাব পৰা মতে দিছপুৰ থানালৈ নিয়া নাই কিন্তু এইটো এটা মই ভাবোঁ যে এটা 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 চৰকাৰৰ ফালৰ পৰা এটা ইণ্টাৰেষ্টিং বা খুব বলিষ্ঠ পদক্ষেপ বুলিয়ে ক'ব লাগিব কাৰণ তেওঁ যি মন্তব্য আগবঢ়াইছে আৰু এটা কথা টেকনিকেল বস্তুটো হৈছে যে যিহেতু এই গভৰ্ণমেণ্ট নটিফাইড শ্বহীদ যিসকল মাৰ্টাৰ যিসকল শ্বহীদ হৈছিলে গভৰ্ণমেণ্টে আনুষ্ঠানিকভাৱে নটিফাই কৰা আছে চ' তেওঁলোকক যেতিয়া অপমান কৰিব এজন বিধায়কে মই ভাবোঁ গভৰ্ণমেণ্টৰ চৰকাৰৰ যি যি তেওঁলোকৰ যি মানে দায়িত্ব আছে মই ভাবোঁ অতি ভাল ধৰণে পালন কৰিছে যদিও এদিন দুদিন কিছু ফৰ্মেলিটিজ থাকে আনুষ্ঠানিকতা থাকে কিন্তু এতিয়া ডাঙৰ প্ৰশ্নটো আহিব যে কংগ্ৰেছৰ ক্ষেত্ৰত তেওঁলোকে যি এটা অভিযোগ আহিছে যে শ্ব' কজ কাৰণ দৰ্শোৱা নটিচ দিয়ে তেওঁলোকে শান্ত থাকিলে বা ক্ষান্ত থাকিলে এতিয়া এতিয়া প্ৰশ্ন হয় যে তেওঁলোকে কিয় মানে নিলম্বন নকৰিলে বা কিয় ছাছপেণ্ড নকৰিলে সেই তেনেকুৱা এটা প্ৰশ্ন আহিব যদিও তেওঁলোকে তেওঁলোকৰ টেকনিকেল কথাত আহিব যে আমাৰ এখন সংবিধান আছে সংবিধান অনুসৰি প্ৰথমতে শ্ব' কজ দিব লাগে তাৰপিছত ৰিপ্লাই পাম ৰিপ্লাই পোৱাৰ পিছত যদি কনভিন্স নহওঁ তেতিয়া আমি ছাছপেণ্ড কৰিম বা বাকী যি ব্যৱস্থা আছে ল'ম কিন্তু এনেকুৱা এইবিলাক হ'ল এক্সট্ৰা অৰ্ডিনেৰী এটা এটা চিটুৱেশ্যন কাৰণ এক্সট্ৰা অৰ্ডিনেৰী বুলি মই এইটো কাৰণে কৈছোঁ কাৰণ এটা জাতিক লৈ এটা কমিউনেল টেনশ্যন ক্ৰিয়েট কৰাৰ দুটা এটা এটা শ্বহীদক অপমান এনেকুৱা কেতবোৰ ক্ষেত্ৰত মই ভাবোঁ যে কংগ্ৰেছে মানে এইবিলাক শ্ব' কজ শ্ব' কজ নকৰি তেওঁক ছাছপেণ্ড কৰি মানে ছাবজেক্ট টু শ্ব' কজ নটিচ শ্ব' কজ নটিচৰ ৰিপ্লাই দিম কিন্তু তাৰ আগতীয়াকৈ ছাছপেণ্ড কৰি শ্ব' কজ নটিচ দিয়া পৰা ব্যৱস্থা এটা কৰিব লাগিছিলে তেতিয়া হ'লে হয়তো ৰাইজে বা অসমৰ ৰাইজে ভাবিলেহেঁতেন যে য়েছ কংগ্ৰেছে কিছু কঠিন বা কঠোৰ ব্যৱস্থা লৈছে কিন্তু এতিয়া মই ভাবোঁ কংগ্ৰেছ বেকফুটত যাব ডেফিনেটলি এই এই ইছ্যুটো লৈ কাৰণ তেওঁলোকে কোনো ধৰণে
একশন নললে আর এতিয়া হয়তো এতিয়া যেহেতু তিনদিন সময় দিছিল এতিয়া যেহেতু এরেস্ট হয়ে গেল চৌকতের রিপ্লাই দিয়া প্রশ্ন নহতে হয়তো আপনি আজির ভিতরতে বা কিছু সময় পিছতে আপনি হয়তো কংগ্রেসের বিবৃতি পাব যে আমি সাসপেন্ড করেছো বলে হয়তো এক ঘন্টা বা দুঘন্টার ভিতর বা আজির দিখাটোর ভিতরতে আপনি এখন প্রেস বিবৃতি যোগে কংগ্রেসে নিলম্বন করার কথা বা কিবা তেনেকুৱা ধরনের ব্যবস্থা লওয়ার কথা আপনি হয়তো আমি শুনব পাম সো এই একটা মানে ভাবো ভাল পদক্ষেপ একটা মেসেজ যাব যে নাথিং এইবিলাক উই আর নট গোয়িং টু কিপ সাইলেন্ট এনেকুৱা ক্ষেত্রে কোনো ধরনের কম্প্রোমাইজ নহব যেটা জাতির স্বার্থ আহে যেটা রাজ্যর স্বার্থ আহে এনে কেতবোর সিদ্ধান্ত বলিষ্ঠ সিদ্ধান্ত মানে ভাবো রাইজর মনত এটা বিশ্বাস করব যে কোনোবাই এনেকে যি মন যায় তাকে কই হারি না যাব কারণ আমি জানো চেয়ারম্যান আলিয়া মিয়া সংগ্রহালয়ের বিতর্ক সৃষ্টি করেছিল তারপরে যথেষ্ট প্রতিক্রিয়া হয়েছিল কিন্তু এবার সরকারে একটা বলিষ্ঠ পদক্ষেপ লৈছে বলে কব পড়া যায় বরখাস্ত্রী হয় জারি যেহেতুকে দেখিলে পোৱা গৈছে বিগত সময়ত মিয়াও মিউজিয়ামকে আদি করে বিভিন্ন ধরনের বিতর্কিত মন্তব্য করেছে আর শেহতিয়া কই যে শহীদের উপর ঘাতক আখ্যা দিছিল এই ক্ষেত্রে কিন্তু প্রদেশ কংগ্রেসের সভাপতিগিয়ে অর্থাৎ ভূপেন বরাই কিন্তু এই ক্ষেত্রে কইছিল যে উচিত মন্তব্য নহয় বলেও কইছিল আর সম্মুখত যেহেতুকে উপনির্বাচন গতি নিশ্চয়ই দলটোতো প্রভাব পড়ব জারির হোসেন যদি যদি কংগ্রেসে মন্তব্য দিয়ার পিছতে রাইজে যে দল সংগঠন নির্বিশেষে যে প্রতিবাদ প্রতিক্রিয়া সৃষ্টি করে প্রতিক্রিয়া দিছিল সেই সময়তে যদি কংগ্রেসের ফালের যদি নিলম্বন করে দিলেন বা একটা বলিষ্ঠ পদক্ষেপ ললেহেন তেতিয়াহলে হয়তো কংগ্রেসের ইমান এটা ড্যামেজ নহলহেন কিন্তু এতিয়া মই ভাবো এই এরেস্টর পিছত যদি নিলম্বন করে বস্তুটা এনেকুৱা হব যে সরকারে একটা ব্যবস্থা লওয়ার পিছতহে কংগ্রেসে রিয়্যাক্ট করলে সো এই নির্বাচনের প্রাক্ষণত মই ভাবো বিজেপির কারণে বা সরকারখনের কারণে এটা একটা অ্যাডভান্টেজ হয় নিশ্চয়ক জারির হোসেন এই মুহূর্তে আপনার ধন্যবাদ জ্ঞাপন করছো শেহতীয়া খবর জানাবেন আর আমি আপনার জানাইছো এই মুহূর্তের আটাইতক গুরুত্বপূর্ণ খবর যে বিধায়ক কংগ্রেস বিধায়ক শ্বেরমান আলী গ্রেপ্তার করা হয়েছে আর দিসপুরের বিধায়ক আবাসরপা গ্রেপ্তার করা হয়েছে।